ইহঁতৰ প্ৰতি দায়িত্ব পালন কৰা আপুনি কেতিয়াও অৱহেলা কৰা নাই। তেনেহলে কিয় এনেকুৱা হ'ল? তই এটাই ভুল কৰিলি, কথাবোৰ তই তেওঁলোকক আগতে জনাব লাগিছিল। কথাবোৰ তুমি ভবাৰ দৰে ইমান সহজ হৈ থকা নাই। আপুনি নেভাবিলে মই তাইৰ ওচৰলৈ যাম। বান্ধোন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আৰু 11 বজাত।